আজিৰ পৰা 2 বছৰৰ আগতে যোৱা 2021 চনত বাজাজে লঞ্চ কৰিছিলে দুখন বাইক পালচাৰ N250 আৰু F250 আৰু সেই দুইখন বাইকৰে ৰিভিউ মই লৈ আহিছোঁ এইটো চেনেলতে আৰু এতিয়া 2 বছৰৰ পাছত বাজাজে লৈ আহিছে N250 আপডেটেড ভাৰ্জন আৰু সেইখনতনো কি কি আছে আজি এই ভিডিঅ'ত চাওঁ আহক। হেল্ল' এভৰিবডি, মই বিপুল শইকীয়া আৰু আপোনালোকৰ সামনে নতুন ভিডিঅ'লৈ আৰু বেছি দেৰি নকৰি ডাইৰেক্ট চাওঁ আহক পালচাৰ N250 আপডেট ভাৰ্জনখন নতুন ফিচাৰ্ছ কি আছে। নতুন বাজাজ পালচাৰ N250ত আছে USD শ্বক এবজৰ্বাৰ মানে আপচাইড ডাউন শ্বক এবজৰ্বাৰ আৰু এতিয়া ইয়াৰ ইঞ্জিন কভাৰটো পাব গান মেটেল কালাৰত যিটো আগৰ কেইখনত কপাৰ ৰঙৰ আছিল। এইখন আছে ফুল ডিজিটেল ডিছপ্লে য'ত আপোনালোকে ব্লুটুথ কানেক্টিভিটি আৰু টাৰ্ণ বাই টাৰ্ণ নেভিগেশ্যনৰ দৰে নতুন ফিচাৰ্ছ পাব। লগতে 3টা ABS মোডছ আছে, ৰোড, ৰেইন আৰু অফ ৰোড। আপোনালোকে নিজৰ ৰাইডিং কণ্ডিশ্যনৰ লগত মিলাই এই মোডকেইটা ছেট কৰি ল'ব পাৰিব। আৰু এতিয়া ইয়াৰ টায়াৰকেইটা আগতকৈ আৰু ৱাইড হ'ল, যাৰ ফলত এইখন দেখাত আৰু ধুনীয়া আৰু লগতে ৰাইড কোৱালিটি যথেষ্ট এনহেঞ্চ হৈছে। ইঞ্জিন ইয়াত 249cc আগৰ ইঞ্জিনটোৱে আছে যি ডেলিভাৰ কৰে 24.1 হৰ্চ পাৱাৰ আৰু 21.5 নিউটন মিটাৰ টৰ্ক। গোটেই নতুন ফিচাৰ্ছখিনি এড কৰি আগতকৈ 2 কেজি ওজন বাইকখনত বাঢ়িছে যদিও ৰিয়েল ৱৰ্ল্ডত ৰাইড কৰোঁতে সেইটো ফিল নহয়। বাইকখন চলাওঁতে যথেষ্ট লাইট ৱেইট ফিল হয় আৰু চিটি ট্ৰেফিক হেণ্ডলিঙৰ কাৰণে বঢ়িয়া। মই চলাই চাওঁতে অফ ৰ'ডিং কৰোঁতে বা হিল ক্লাইম্ব কৰোঁতে যথেষ্ট কণ্ট্ৰল কৰিবলৈ সুবিধাজনক হৈছিলে, চলাই ভাল লাগিছিলে। যদিও 250cc বাইক হয়, বাইকখন চলাওঁতে যথেষ্ট লাইট লাগে আৰু হেণ্ডলিং বঢ়িয়া। এই ৰঙা কালাৰটোৰ উপৰিও আপোনালোকে ব্লেক আৰু হোৱাইটৰ কালাৰ অপশ্যনছ পাব। লগতে LED DRL আৰু প্ৰজেক্টৰ হেডলেম্পৰ সৈতে আগতে থকা সকলো ফিচাৰ্ছ যেনে ABS, ট্ৰেকশ্যন কণ্ট্ৰল এইখন বাইকত থাকিব। এইখনেই আছিল বাজাজ পালচাৰ N250 সকলোতকৈ পাৱাৰফুল পালচাৰ আৰু এতিয়া আমি আহিছোঁ AS Autorworld নৰ্থ লখিমপুৰৰ বাজাজ ডিলাৰলৈ য'ত হ'ব এই বাইকখনৰ অফিচিয়েল লঞ্চিং। আৰু এতিয়া অপেক্ষাৰ অন্ত পৰিলে আৰু এতিয়া আমি N250খন লঞ্চ কৰিম অফিচিয়েলি বাজাজ AS Autorworldত। চ' এইটোৱে আছিলে এটা চুটিকৈ ভিডিঅ' নতুন বাজাজ পালচাৰ N250ত কি নতুন ফিচাৰ্ছ এড কৰিছে আপোনালোকক দেখুৱাবলৈ এটা চেষ্টা কৰিলোঁ। আৰু যদি আপোনালোকৰ কিবা জানিবলৈ থাকিল তেন্তে স্ক্ৰীণত দিয়া ফোন নাম্বাৰটোত কণ্টেক্ট কৰিব পাৰিব, নাইবা AS Autorworld বাজাজ ডিলাৰ নৰ্থ লখিমপুৰলৈ আহিব পাৰিব য'ত আপোনালোকে ফাইনেন্সৰ পৰা আৰম্ভ কৰি এক্সচেঞ্জলৈকে সকলোখিনি সুবিধা পাব।